কবিতাৰ শিৰোনাম সেউজীয়া গৰুৱা, কথা কুশল কলিতা, সংগীত হীৰকজ্যোতি ৰাভা। যদি মৰুভূমি ভাল নোপোৱা, উশাহ যদি দীঘলীয়া কৰিব খোজা, চৌপাশ সেউজীয়া গৰুৱা। ৰ'দে পুৰা চালে যদি শান্তি নুমায়, ক্ৰমবৰ্ধমান উত্তাপত যদি জীৱন থমকি ৰয়, তেনেহ'লে প্ৰকৃতিক আৰু অলপ নিজৰ গৰুৱা, আৰু অলপ সেউজীয়া গৰুৱা। শুকাই যোৱা নৈখনে যদি পিয়াহত মৰে, নাঙঠ পাহাৰখনে যদি চকুলো টুকে, হাজাৰ হাজাৰ গছপুলি ৰুই প্ৰতিশোধ লোৱা। বৰষুণ যদি ভাল পোৱা তুমি, বাৰিষা যদি আপোন কৰা তুমি, প্ৰকৃতিক অলপ শান্তি দিওৱা, পৃথিৱীক আৰু অলপ সেউজীয়া বিলাৱা। আৱৰ্জনাই যদি কঙা কৰিছে চৌপাশ, উন্নয়নৰ নামত যদি প্ৰদূষিত হৈছে বতাহ, প্ৰদূষিত বায়ু বিসৰ্জন দিওৱা, প্ৰকৃতিক বৰষুণ বিলাই পৰিৱেশ বচাওৱা। আমাক পৰিষ্কাৰ বতাহ লাগে, আমাক বিশুদ্ধ উশাহ লাগে, আমাক সতেজ বায়ু লাগে, আমাক সুস্থ জীৱন লাগে, আৰু গছ থাকিলেহে এয়া সম্ভৱ। সেয়েহে সকলোৱে মিলি পৃথিৱী সেউজীয়া কৰোৱা।